শাৰদীয় দুৰ্গা পূজা উপলক্ষে এল গোপাল জুৱেলাৰীত বিশেষ অফাৰ। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান এল গোপাল জুৱেলাৰ্ছ প্ৰাইভেট লিমিটেডে শাৰদীয় দুৰ্গা পূজা উপলক্ষে গ্ৰাহকৰ বাবে আগবঢ়াইছে বিশেষ ৰেহাই। খ্ৰীষ্টান বস্তিত থকা প্ৰতিষ্ঠানটোৰ পৰা হীৰাৰ অলংকাৰ ক্ৰয় কৰা প্ৰতিগৰাকী গ্ৰাহকে লাভ কৰিব বিশেষ আকৰ্ষণীয় পুৰস্কাৰ। দুর্গা পূজা আমি এল গোপাল জুয়েলার্স প্রাইভেট লিমিটেড কৃষ্ণ বস্তি দিয়ে আমার শোরুম আছে। সবাকে হ্যাপি দুর্গা পূজা, খুব ভালো আর কান্না করুন। আমার দুর্গা মাতা আমার রাজ্যের কারণে খুব সমৃদ্ধি শান্তি প্রদান করেছে। আমার এল গোপাল জুয়েলার্স 1965 পৰা পূৰ্বতন আৰু গোটেই অসমৰ ৰাজ্যবাসীৰ কাৰণে জুৱেলাৰী ভিতৰত সেৱা প্ৰদান কৰি আছে। আমি প্ৰত্যেক বছৰ কিবা কিবি অফাৰ দি থাকোঁ। এই পূজাত আমি দুৰ্গা পূজাত ডায়মণ্ড জুৱেলাৰী দি কিনিব, তাৰ ওপৰত আমাৰ গিফ্ট আছে। আৰু গোল্ড জুৱেলাৰী দি কিনিব, তাৰ ওপৰত আমাৰ 30% মেকিং চাৰ্ভিছত ডিছকাউণ্ট দি আছে। আমাৰ এল গোপাল জুৱেলাৰ্ছ প্ৰাইভেট লিমিটেড কৃষ্ণ বস্তি ৰাজ্যৰ কাৰণে 100% হলমাৰ্কিং জুৱেলাৰী চাপ্লাই কৰে আৰু ট্ৰাষ্ট আছে। আমাৰ ৰাজ্যবাসী আমাৰ ওপৰত ট্ৰাষ্ট আছে, সেইকাৰণে আমি তাত কিবা কিবি কৰি থাকোঁ। মানে প্ৰত্যেক বছৰ যেনেকুৱা আমাৰ বিহু, দুৰ্গা পূজা আৰু অফাৰ যেতিয়া আমি অফাৰ দিওঁ, আমি আশা ৰাখিছোঁ আমাৰ ৰাজ্যবাসী বা আমাৰ যিমান ভেলিমান কাষ্টমাৰ আছে আহিব আৰু বস্তুবিলাক চাব। অফাৰটো আমাৰ মানে ডায়মণ্ড জুৱেলাৰী ওপৰত 7000 পৰা আৰম্ভ আছে। 7000 পৰা এটা শ্লেব আছে 7 to 15 পৰা আৰু 30 পৰা 60 পৰা 75 পৰা 1 লাখ বিভিন্ন মানে প্ৰাইজ তেনেকুৱা ৰেঞ্জ পৰা আছে। অফাৰটো অফাৰটো আমাৰ যেনেকুৱা 7000 পৰা 15000 কিনিলে এটা ইলেক্ট্ৰনিক আইৰণ আছে, আৰু 15000 পৰা 30000 ইলেক্ট্ৰনিক কেটল আছে, 30000 পৰা 50000 ইণ্ডাকশ্যন কুকাৰ আছে, আৰু 50000 টু 75000 জুচাৰ মিক্সাৰ আছে, 75000 টু 1 লাখ পৰা OTG অ'ভেন টোষ্টাৰ গ্ৰিল আছে, আৰু 1 লাখ ওপৰত আমাৰ কাৰ্টন